বাগজাত মাটিত পুতি থোৱা অৱস্থাত উদ্ধাৰ মাৰণাস্ত্ৰ। নিৰ্বাচনৰ প্ৰতিপক্ষৰ বিৰুদ্ধে ব্যৱহাৰ হোৱা আশংকা আৰক্ষীৰ। বাগজাৰ বৰমাত উদ্ধাৰ শক্তিশালী মাৰণাস্ত্ৰ। গাঁতত পুতি থোৱা অৱস্থাৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে মাৰণাস্ত্ৰখিনি। বিধানসভা নিৰ্বাচনৰ আগমুহূৰ্তত 62 নং বৰমা বিধানসভা সমষ্টিৰ অন্তৰ্গত খাৰুৱাৰ খন জংঘলত নিশা বৰমা আৰক্ষীৰ সহযোগত বাক্সা আৰক্ষীয়ে গাঁতত পুতি থোৱা অৱস্থাৰ পৰা উদ্ধাৰ কৰে এটা এম ছিৰিজৰ ৰাইফল, এটা ৰিভলভাৰ, এটা মেগজিন আৰু 46 সজীৱ গুলী। গোপন সূত্ৰৰ পম খেদি বাক্সা আৰক্ষীয়ে নিশা বৰমাৰ নিকটৱৰ্তী খাৰুৱাৰ অঞ্চলত চলায় অভিযান। অভিযানত উদ্ধাৰ হোৱা মাৰণাস্ত্ৰখিনি সমাগত বিধানসভা নিৰ্বাচনত কুটাঘাতমূলক কাৰ্য কৰাৰ বাবে ৰখা বুলি সন্দেহ ব্যক্ত কৰে বাক্সা আৰক্ষী উপ পৰিদৰ্শক প্ৰণৱ জ্যোতি কলিতাই। BTD আৰু বহু অবৈধ অস্ত্ৰ থকাৰ সন্দেহ ব্যক্ত কৰে আৰক্ষী উপ পৰিদৰ্শকগৰাকীয়ে। উল্লেখ্য যে বাক্সা আৰক্ষীক সহযোগ কৰে বৰমা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীপেন পাটৰ আৰু আৰক্ষী লোকে মানে খবৰ দিব ওলাইছোঁ। আমি এটা ৰিলায়েবল ইনপুট পাইছিলোঁ, আমি এইটো ফ'ল' আপ কৰি আছিলোঁ বহুদিন ধৰি। আমি যোৱাকালি ৰাতি সেই ইনপুটটোৰ বেচিছত এটা চাৰ্চ অপাৰেশ্যন চলালোঁ খাৰুৱা এৰিয়াত আমাৰ বৰমা থানাৰ অন্তৰ্গত। সেই অপাৰেশ্যনত আমি এটা এম ছিৰিজৰ ৰাইফল উইথ মেগাজিন, এটা ৰিভলভাৰ আৰু 46 rounds অফ লাইভ এমিনেশ্যন আমি মানে মাটিত পুতি থোৱা আছিলে যথেষ্ট গভীৰলৈ, চ' সেইখিনি আমি উদ্ধাৰ কৰিলোঁ। নুই কৰিব নোৱাৰি, সম্ভাৱনা নুই কৰিব নোৱাৰি, কিন্তু এইখিনি উদ্ধাৰে ডেফিনেটলি এটা ভাল বাৰ্তা যাব সমাজৰ অপশক্তিৰ কাৰণে, আৰু নিৰ্বাচনটো ভালদৰে চলাই নিয়াত আমাকো সহায় কৰিব, প্ৰশাসনকো সহায় কৰিব। এতিয়া কোৱাটো দিগদাৰ, মানে আমি প্ৰিলিমিনাৰী নিশ্চয় আছে এইবিলাক, নহয় নহয় নহয়, এইটো মানে কোনো ব্যক্তিগত মাটি নহয়, এইটো কাৰো ঘৰৰ পৰা নহয়, জংঘলৰ এৰিয়া আৰু। জাষ্ট ইনভেষ্টিগেশ্যন আমি ষ্টাৰ্ট কৰিছোঁ, এইটো মানে মাটিৰ তলত পুতি থোৱাটো, গতিকে আমি ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিছোঁ। ডেফিনেটলি আমি আশা কৰিছোঁ সোনকালে কিবা আপোনালোকক ভাল খবৰ দিব পাৰিম। সেইটো তেনেকৈ গম পোৱা নাই, আমি জাষ্ট যোৱাকালি ৰাতি ৰিকভাৰ হ'ল, প্ৰায় এটা 10-15 মিনিট হৈছিলে, এতিয়া আমি জাষ্ট ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিছোঁ। ধন্যবাদ। কিমান কি আছে সেইটোতো কোৱাটো দিগদাৰ, কিন্তু এটা কথাটো আপোনালোকে গম পাইছে যে যিহেতু উদ্ধাৰ হৈ আছে, চ' পুলিচে যথেষ্ট সক্ৰিয়তাৰে কাম কৰি আছে আৰু এইটো কৰি যাব। নতুন সংযোজন ডেফোডিল কলেজ অফ হৰ্টিকালচাৰ, উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়, অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান, ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকত জিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। যোগাযোগৰ ঠিকনা খেত্ৰী কলেজ গেট, মোবাইল নম্বৰ 9854051202 অথবা 9854323400।